ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দুৰণীয়া টিভি আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। এটা ৰেচিপি বনাম। ৰেচিপিটোৰ নাম হৈছে বাদাম আলু বা ৰঙচুৱা আলু। আলুটো অলপ পাছত দেখুৱাইছোঁ আপোনালোকক। তেলখিনি গৰম হৈ লওক। এইটো এনেকুৱা মই বাকলি গুচাই দিছোঁ। এয়া সেইকাৰণে ভিতৰত ৰঙচুৱা হয়। অলপমান ডাঙৰ, একেবাৰে সৰু সৰু চাইজও আছে। ভিতৰত কাটি দিলে এনেকুৱা ওলায়, ভিতৰৰ অংশটো এনেকুৱা। এই দামটো মই বজাৰত কিনোতে 60 টকা কেজি বুলি ক'লে। মই 300 গ্ৰামমান আনিছোঁ। আপোনালোকৰ ফালে আলুটো যদি বেলেগ নাম আছে ক'বচোন মোক। কিন্তু দোকানীজনে বাদাম আলু বুলি ক'লে। বনাবলৈ একেবাৰে চিম্পুল। চাই থাকক ভিডিঅ'টো, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব। তো তেল গৰম হৈছে, কথা পাতোতে পাতোতে গৰম তেলত এতিয়া মই জিৰা কেইটামান দি দিম। জিৰাকেইটা অলপমান ভাজি এনেকে লগে লগে আলুখিনি দি দিম। দেখিবলৈ বাদামটোৰ নিচিনা, সেইকাৰণে বাদাম আলু বুলি ক'ব পাৰে হয়তো। মই এটা দুটা বাকলি গুচালোঁ, ডাঙৰ ডাঙৰ কেইটা। সৰুখিনি বাকলি নুগুচালোঁ। একেবাৰে ৰঙচুৱা দেখিবলৈ। ভালকৈ লৰাই দিম। এনেকৈ লৰাই অলপমান সময় ভাজি পিনে ঢাকনখন মাৰি থৈ দিম। আৰু মাজে মাজে লৰাই থাকিম, নহ'লে লাগি ধৰিব। অলপ সময় লাগিব যিহেতু। আলুখিনি ওপৰে সিজিছে, ভিতৰৰ অংশ সিজা নাই আৰু সময় লাগিব অলপ। ইয়াতে এতিয়া মই নিমখ আৰু মছলাখিনি দি দিছোঁ। সোৱাদ অনুসৰি নিমখ, আৰু ইয়াতে মছলা আছে হালধি, জিৰা পাউদাৰ, ধনিয়া পাউদাৰ আৰু অলপ জলকীয়া গুড়া। এইখিনি ভালকৈ মিক্স কৰি দিম গোটেই মছলাখিনিৰ লগত আলুখিনি। এতিয়া গেছটো মিডিয়াম কৰি ঢাকনখন মাৰি অলপ সময় ভাজিম আকৌ। সিজা নাই এতিয়াও আলুখিনি ভালকৈ। অলপ সময়ৰ পাছত সিজা নিচিনা লাগিছে আলুখিনি। টেষ্ট কৰি চাওঁ। সিজিলে, আলুটো সম্পূৰ্ণভাৱে সিজিলে। বঢ়িয়া হৈছে। এতিয়া ইয়াত ধনিয়া দি দিওঁ। সৰু সৰুকৈ কাটি লৈছোঁ ধনিয়া। সৰহকৈ কাটি দিছোঁ ধনিয়া। মিক্স কৰি দিম, গেছটো বন্ধ কৰি দিওঁ। হৈ গ'ল, ইমানেই ৰেচিপিটো। যদি ভিডিঅ'টো ভাল লাগিলে আপোনাৰ, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে পেজটো লাইক কৰি দিব। বাই বাই।